पौराणिक जुगर साक्षी बहन कर दीर्घदिन धरी ऐतिह्यर बंटी प्रज्वलित कर ऐतिह्य क्षेत्र ढलपुर जिलिकी उठ नव्य रूप ऐतिह्यर चानेक समृद्ध हर पिछतो सुदीर्घदिन धरी उपक्षित ऐतिहासिक धाम मुख्यमंत्री डॉ हिमंत विश्व शर्मार एकांत प्रचेष्टात पुनर प्राणेरे उद्भासित हर बात प्रशस्त हो पड़ शुक्रबारे आनुष्ठानिक मंदिर निर्माण कार्य शुभारम्भ कर मंदिर शिलान्यास कर मुख्यमंत्री डॉ हिमंत विश्व शर्मार पत्नी रिणिकी भूं शर्मा आनते यह अनुषानते अंशग्रहण कर साहित्य सभार उपसभापति मृणालिनी देवीए सिपादार समष्टिर विधायक डॉ परमानंद राजवंशी अंशग्रहण कर शिलान्यास पर्व उल्लेख्य मुख्यमंत्री दायित्व ग्रहण कर डॉ हिमंत विश्व शर्मा ढलपुर उपस्थित हो शिव मंदिरटिक नतुनक निर्माण कर एक उन्नयनमूलक आँचनि ग्रहण करश्रुति दीवर्त समय मुख्यमंत्रीगर पदक्षेपते ढलपुर सम्भावनार दुआर मुकि हर पिछत उत्फुल्लित स्थानीय राइज आज आनुष्ठानिक भूमिपूजन और शिलान्यास आरम्भि गई इते मुख्यमंत्री महोदय खूब सुंदर प्रकल्प और ये गोटे मंदिर तो पर्या मैं टूरिस्टर एट्रेक्शन हिसाब से परिकल्पना और आज गोटे परिकल्पना तो आज आरम्भि गई और आशा करते काम खूब सुंदर भावे और खूब धुनिया के अति सोकाले शेष हो जा बहुत भल लगे कारण एने अनुष्ठान भल नागर कारण ना कारण जो निकी सृष्टिकरता भगवान आज स्थितिमूलक मंदिर लाइखुटा स्थापन हल ये ढलपुर बरहुटी सिपाजार अंचल ये शिव मंदिर जाते अनादिकाल जकत जिलिका हो अनुष्ठान जी थे मंगलर पर नवज्योति महंतर रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट। অখণ্ডতা রক্ষার কারণে আমার জওয়ানসকলে সদায় কাম করে আছে আর ভারতবর্ষর এই আমার স্বতন্ত্রতা রক্ষার কারণে ঐক্য শান্তি অটুট থাকার কারণে তেখেতের কারণে একটা উদ্দেশ্য লই গুয়াহাটি রাজভবনের পরা নতুন দিল্লি রাজঘাটল একটা বৃহৎ সাইকেল রেলির ব্যবস্থা করেছে আর সেই জওয়ানসকলে আজ আহি শিলা মহেঘাটি এল পি স্কুলত কন্ট্রেক্ট সময়ের জিরণি লৈছে আমি তেখেতসকলক স্কুলের তরফের স্থানীয় বাসিন্দাসকলের তরফের রাইজর তরফের আমি স্বাগতম জানাইছো। উত্তর গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীবাসীৰ বাবে এটা সুখবৰ, অহা এক ছেপ্টেম্বৰত উত্তৰ পূব হস্ততাঁত আৰু বস্ত্ৰ নিগমৰ উদ্যোগত গুৱাহাটীৰ গড়চুক স্থিত কেন্দ্ৰৰ পৰা প্ৰি ফেষ্টিভ চেল শীৰ্ষক এখন মেলা অনুষ্ঠিত কৰা হ'ব। এই উপলক্ষে উত্তৰ পূব পৰিষদৰ অৱসৰপ্ৰাপ্ত সদস্য তথা প্ৰাক্তন বায়ুসেনা বিষয়া অঞ্জন কুমাৰ গগৈয়ে 3 ছেপ্টেম্বৰত পূৰ্বশ্ৰী অন হুইলছ নামেৰে এখন ভ্ৰাম্যমান বিপণীৰ শুভাৰম্ভ কৰিব। উল্লেখ্য যে উত্তৰ পূব হস্ততাঁত আৰু বস্ত্ৰ নিগম ডোনাৰ মন্ত্ৰণালয়ৰ অন্তৰ্গত এক ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান। এই প্ৰতিষ্ঠানটোৱে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ উন্নয়ন, উৎপাদন, বিকাশ আৰু উপযুক্ত বজাৰৰ বাবে দীৰ্ঘদিন ধৰি কাম কৰি আহিছে। লগতে গ্ৰামাঞ্চলত থকা থলুৱা শিল্পীসকলক প্ৰশিক্ষণৰ ক্ষেত্ৰতো অৰিহণা যোগাই আহিছে এই প্ৰতিষ্ঠানটোৱে। বিশেষকৈ নিগমৰ অন্তৰ্গত পূৰ্বশ্ৰী নামৰ এখন বিপণীয়ে উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ বিক্ৰী কৰাৰ লগতে প্ৰচাৰ কৰি আহিছে। লক্ষণীয়ভাৱে অহা 1 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া প্ৰি ফেষ্টিভ চেলৰ অনুষ্ঠানটোৱে উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যত হস্ততাঁত আৰু বস্ত্ৰ নিগমৰ এক বৃহৎ বজাৰ গঢ়ি তুলিব বুলি উদ্যোক্তাসকলে আশা প্ৰকাশ কৰিছে। मेरे हिसाब से नॉर्थ ईस्ट का सबसे बड़ा एग्जीबिशन होगा एक अंडर अ सिंगल प्लेटफॉर्म।
तकरीबन 20,000 प्रोडक्ट्स को हम नुमाइश में लाएंगे और हम उम्मीद करते हैं कि ज़्यादा से ज़्यादा लोग इसमें बढ़ के आएंगे और जो सेल यहाँ से होगा उसका डायरेक्ट फ़ायदा हमारे आर्टिस्ट्स एंड वीवर्स भाई बहनों को जाएगा। इसलिए हम आपसे अपील करते हैं कि आप आएँ और इस सेल को सक्सेसफुल बनाएं। অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। হয়, মই এতিয়া উপস্থিত আছোঁ ধুবুৰী জিলাৰ গোলগঞ্জ উন্নয়ন খণ্ডৰ অন্তৰ্গত মধ্যপেটলা গাঁৱত আৰু এই গাঁওখনতে এটা পৰিয়াল আজি প্ৰায় 100 বছৰৰ পৰা কুহিলা শিল্পৰ লগত জড়িত হৈ আছে। বৰ্তমান মোৰ লগত যিজন ব্যক্তি আছে তেখেতে হ'ল অনিল ৰায় আৰু তেখেতে প্ৰায় 50 বছৰৰ পৰা অৰ্থাৎ ল'ৰাকালৰ পৰা দেউতাকৰ লগত এই কুহিলা শিল্পৰ লগত জড়িত হৈ পৰিছিল আৰু এতিয়ালৈকে ইয়াক অব্যাহত ৰাখিছে। এহাল বৃদ্ধ দম্পতি 50 বছৰে জড়িত হৈ আছে কুহিলা শিল্পৰ লগত। তেওঁলোক বৰ কষ্টৰে ধৰি ৰাখিছে এই শিল্পকৰ্মক। শিল্পী অনিল ৰায়ে কুহিলাৰে জগা, কাৰ্তিক, মনসা দেৱী, কালী আদি দেৱ দেৱীৰ মূৰ্তি আৰু বিভিন্ন ধৰণৰ ফুল, বিয়াৰ মুকুট তৈয়াৰ কৰে। ঘৈণীয়েক গংগাময়ী ৰায়ে সেইবোৰ দেৱ দেৱীৰ মূৰ্তি বিক্ৰী কৰে দূৰ দূৰণিলৈ। ধুবুৰী জিলাৰ গোলকগঞ্জ উন্নয়ন খণ্ডৰ অন্তৰ্গত মধ্যপেটলা গাঁৱত বসবাস কৰে অনিল চন্দ্ৰ ৰায় আৰু গংগাময়ী ৰায়। দেউতাকৰ হাতত ধৰি কুহিলা শিল্পৰ লগত জড়িত হোৱা 50 বছৰ হ'ল অনিল ৰায়ৰ। বিয়াৰ পিছৰে পৰাই 40 বছৰে গংগাময়ী ৰায়ে সহযোগ কৰি আহিছে স্বামী অনিল ৰায়ক। গংগাময়ী ৰায়ে জানিবলৈ দিয়া মতে বিয়াৰ পিছৰে পৰাই 40 বছৰে কুহিলা শিল্পী স্বামী অনিল চন্দ্ৰ ৰায়ক সহযোগ কৰি আহিছে তেওঁ। 35 বছৰ কি কি বনায়? এই কদম ফুল বনায় আৰু কাৰ্তিক ঠাকুৰ বনায়, মৌটুক বনা হয়, জোকা থকা বিভিন্ন ধৰণৰ বস্তু বনায়। অনিল ৰায়ে কুহিলাৰে জগা, কাৰ্তিক, মনসা দেৱী, কালী আদি দেৱ দেৱীৰ মূৰ্তি বনোৱাৰ লগতে বিয়াৰ মুকুট, বিভিন্ন ধৰণৰ ফুল আদি বনাই পূজাৰ সময়ত দূৰ দূৰণিলৈকে বিক্ৰী কৰি আহিছে। গিৰিয়েক অনিল ৰায়ে দেৱ দেৱীৰ মূৰ্তি বনায় আৰু ঘৈণীয়েক গংগাময়ী ৰায়ে তামাৰহাট, হাতীধুৰা, শ্ৰীৰামপুৰ, গোসাঁইগাঁও আদি অঞ্চলত বিক্ৰী কৰাৰ লগতে পশ্চিমবংগৰ বাৰুবিশা, কামাখ্যাগুৰি, বক্সিৰহাট আদি অঞ্চলত বিক্ৰী কৰে। এই কুহিলা গছবোৰ গোসাঁইগাঁও, শ্ৰীৰামপুৰ আদি অঞ্চলৰ বিলৰ পৰা কিনিব লাগে। অনিল ৰায়ে কৰে দেউতাকৰ হাতত ধৰি এই শিল্পৰ লগত জড়িত হৈ পৰাৰ দৰে তেওঁৰ ল'ৰা কুহিলা শিল্পত বৰ্তমান সহায় কৰি আছে দেউতাকক। এই কৰ্ম কৰিয়ে পৰিয়ালৰ ভৰণ পোষণ দিছে তেওঁলোকে। লকডাউনে অলপ ক্ষতি নকৰা নহয়, মানুহৰ টকা পইচাৰ অভাৱত পূজা পাৰ্বণ কমিছে, তথাপিও চিন্তিত নহয় কুহিলা শিল্পী অনিল ৰায়। মইতো 50 বছৰ মতন কৰি আছো। উপাৰ্জন কেনেকুৱা? হয়, মোটামুটি ভালে হয়। কাম কৰি থাকিলে ভাল হয়, নকৰিলেতো নাই। ক'ত ক'ত বিক্ৰী কৰে? মই শ্ৰীৰামপুৰ যাওঁ, গোসাঁইগাঁও আৰু ৰামপুৰ এইবিলাকত বিক্ৰী কৰোঁ। হ্যাঁ, মইতো নাযাওঁ পশ্চিমবংগ, মোৰ বস্তুখিনি যায়। বছৰত কিমানকৈ বিক্ৰী কৰে? বছৰত ধৰক 60,000-70,000 টকা ইমান বিক্ৰী হয় আৰু কি। চৰকাৰে কুহিলা শিল্পীৰ বাবে আঁচনি গ্ৰহণ কৰিলে শিল্পীসকলে লাভান্বিত হ'ব। আনহাতে এই শিল্প বিস্তাৰিত ৰূপত আন 10 জনৰ মাজলৈ লৈ যাবলৈ বা আকৰ্ষিত কৰিবলৈ সক্ষম হ'লহেঁতেন যদিহে চৰকাৰে অলপমান সদিচ্ছা প্ৰকাশ কৰিলেহেঁতেন। ইয়াৰ দ্বাৰা আন 10 জনেও ব্যৱসায়িক ৰূপত গ্ৰহণ কৰিব পাৰিলেহেঁতেন আৰু স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিব পাৰিলেহেঁতেন। তামাৰহাটৰ পৰা শহীদুল হক, নিউজ 18, অসম নৰ্থ ইষ্ট।